হেল্লো বন্ধু বান্ধৱীসকল, মই আলপনা স্বাগতম সকলোকে মোৰ চেনেললৈ। আজি মই আহিলোঁ নামফাকেত অৱস্থিত বৌদ্ধ বিহাৰলৈ। এই বৌদ্ধ বিহাৰটো 1850 চনত স্থাপন কৰা হৈছিল। এই বৌদ্ধ বিহাৰ ডিব্ৰুগড় জিলাৰ নাহাকটীয়াৰ পৰা 3 কিলোমিটাৰমান আহিলে নামফাকে গাঁৱত স্থাপন কৰা হৈছে। এই গাঁওখনত আই জনগোষ্ঠীসকলে বসবাস কৰে। 1850 চনত এই বৌদ্ধ বিহাৰ স্থাপন কৰা হৈছিল, তেতিয়া সাধাৰণভাৱে স্থাপন কৰা হৈছিল। 1974 চনৰ পৰা বৰ্তমান কংক্ৰিট ব্যৱস্থাৰে নিৰ্মাণ কৰিবলৈ আৰম্ভ কৰিলে আৰু 1976 চনৰ পৰাই বিভিন্ন সময়ত বিভিন্ন দাতাবিলাকৰ সাহায্য যোগেদি নিৰ্মাণ হৈ উঠিলে আৰু আজি এই ৰূপ পাইছে। এয়া হ'ল বৌদ্ধ বিহাৰৰ মূল স্থলী। এয়া তপস্যা অৱস্থাত থকা বুদ্ধদেৱৰ প্ৰতিমূৰ্তি। এয়া জ্ঞান লাভ কৰা পাছৰ বুদ্ধদেৱৰ প্ৰতিমূৰ্তি। এয়া হৈছে মুছালিংগা হ্ৰদত তপস্যা কৰা অৱস্থাত বুদ্ধদেৱৰ প্ৰতিমূৰ্তি। এয়া শয়ন অৱস্থাত বুদ্ধদেৱ। এই বৌদ্ধ বিহাৰলৈ বছৰি বহু পৰ্যটকৰ আগমন হয়। দেশী বিদেশী বিভিন্ন ৰাষ্ট্ৰৰ পৰা বিভিন্ন পৰ্যটক আহে। এনে যিহেতু ইয়াত টাই জনগোষ্ঠীৰ মানুহখিনি বসবাস কৰে, সেয়ে টাই মূলৰ যিখিনি বসবাস কৰে দক্ষিণ পূব এছিয়াৰ ম্যানমাৰ, থাইলেণ্ড, দক্ষিণ চীন ইত্যাদি দক্ষিণ পূব এছিয়াৰ ঠাইখিনি পৰ্যটকে প্ৰত্যেক বছৰে ইয়ালৈ আহে। ইয়াত থকা মানুহখিনি কিদৰে জীৱন যাপন কৰি আছে অধ্যয়ন কৰিবলৈ আহে আৰু কিছুমান একাডেমিক ৰিচাৰ্চৰ বাবেও বহু লোক আহে গৱেষণা কৰিবলৈ। বিহাৰটো সোমোৱাৰ লগে লগে পবিত্ৰ ভাৱ এটা আপোনাপুনি মনলৈ আহে। খুব সুন্দৰ পৰিৱেশ। এয়া হ'ল বৌদ্ধ বিহাৰৰ মূল স্থলী। ইয়াত প্ৰকাণ্ড বুদ্ধদেৱৰ প্ৰতিমূৰ্তি স্থাপন কৰা হৈছে। বুদ্ধদেৱৰ লগতে ইয়াত বহুতো সৰু সৰু প্ৰতিমূৰ্তি স্থাপন কৰা হৈছে। এই প্ৰতিমূৰ্তিবিলাকেও এটা এটা কাহিনী বহন কৰি আছে। বন্ধু বান্ধৱীসকল, আপোনালোকে আহিব, এয়া খুব সুন্দৰ পৰ্যটনস্থলী হয়। ইয়াৰ কাষেদিয়ে বৈ গৈছে বুঢ়ীদিহিং নৈখন। খুব শান্ত আৰু নিলিবিলি পৰিৱেশ ইয়াত আপোনাপুনি আহে এটা পবিত্ৰ মনোভাৱ। মই ইয়ালৈ বহুবাৰ আহিছোঁ, এইবাৰহে মই ভিডিঅ' প্ৰস্তুত কৰি লৈছোঁ আপোনালোকক দেখুৱাবলৈ বুলি। নামফাকে টাই মানুহবিলাকৰ জাতীয় সচেতনতা খুব বেছি। তেওঁলোকৰ নিজৰ ধৰ্ম, ভাষা, তেওঁলোকৰ সাজপাৰ প্ৰতি খুব সচেতন। তেওঁলোকে নিজে বৈ পৰম্পৰাগত সাজপাৰ পৰিধান কৰে। তেওঁলোকে নিজৰ জাতিৰ সাজপাৰ বাহিৰে বেলেগ সাজপাৰ পৰিধান নকৰে। তেওঁলোকে সাংস্কৃতিক ঐক্য খুব সুন্দৰকৈ ধৰি ৰাখিছে এতিয়ালৈকে। এয়া হ'ল অশোক স্তম্ভ। খুব সুন্দৰকৈ ইয়াত স্থাপন কৰা হৈছে এই স্তম্ভটো। নামফাকে টাই মানুহবিলাক খুব সহজ হ'ল আৰু অতিথিপৰায়ণ হয়। তেওঁলোকৰ সামাজিক ঐক্যবোধ খুব বেছি। বিয়া সবাহবিলাকত তেওঁলোকৰ ঐক্যতা দেখা যায়। মই কেইবাখনো বিয়া সকাম ইয়াত খাইছোঁ, তাত তেওঁলোকৰ ঐক্যবোধ দেখা পাইছোঁ খুব বেছিকৈ। তেওঁলোকৰ খাদ্য প্ৰণালীও সুকীয়া। আচপাৰৰ লগতে তেওঁলোকে প্ৰায় বইল খায় আৰু ভাপত দিয়া আহাৰ প্ৰস্তুত কৰে। টোপোলা ভাতৰ বিষয়ে সকলোৱে জানেই নিশ্চয়।
প্ৰায়বিলাক আহাৰে তেওঁলোকে বইল কৰি প্ৰস্তুত কৰে। তেওঁলোকে আগতে চাংঘৰত বাস কৰিছিল, বৰ্তমান সকলোৱে অৱশ্যে পকীঘৰ বনাই লৈছে। এয়া পঞ্চবৰ্গীয়া। বুদ্ধদেৱে জ্ঞান লাভ কৰাৰ পাছত পাঁচগৰাকী শিষ্যক প্ৰথম ধৰ্মীয় শিক্ষা দিছিল সাৰনাথত। তাৰে প্ৰতীক হিচাপে ইয়াত বনোৱা হৈছে আৰু স্থাপন কৰা হৈছে। এই প্ৰতীকস্থলীত বুদ্ধদেৱৰ পাছফালে এজোপা গছ ৰোপণ কৰা হৈছে। এই গছজোপা বুদ্ধগয়াৰ পৰা আনি ৰোপণ কৰিছে। বুদ্ধদেৱে বুদ্ধগয়াত যিজোপা গছৰ তলত জ্ঞান লাভ কৰিছিল সেই গছজোপা তৃতীয় প্ৰজন্ম পুলি আনি ৰোপণ কৰা হৈছে ইয়াত। এই পঞ্চবৰ্গীয় প্ৰতিমূৰ্তি 2018 চনৰ নৱেম্বৰ মাহত প্ৰতিষ্ঠা কৰা হৈছিল। খুব সুন্দৰকৈ আৰু নিপুণভাৱে শিল্পীয়ে ইয়াত খোদিত কৰিছে। এই বৌদ্ধবিহাৰৰ প্ৰতিটো প্ৰতিমূৰ্তিয়ে খুব সুন্দৰ আৰু নিপুণ কলাকুশলী দেখা গৈছে। এয়া হৈছে মুছলিংগাৰ লেপ বুদ্ধদেৱৰ প্ৰতিমূৰ্তি। ইয়াত দেখা গৈছে বুদ্ধদেৱৰ মূৰ্তি আৱৰি ৰাখিছে এডাল সাপে। মুছলিংগা হ্ৰদত যেতিয়া বুদ্ধদেৱে তপস্যা কৰিছিল তেতিয়া সাপডালে ৰ'দ বৰষুণৰ পৰা সুৰক্ষা দিছিল বুলি জনবিশ্বাস আছে। তাৰে প্ৰতিমূৰ্তি এয়া খুব সুন্দৰকৈ স্থাপন কৰিছে। ইয়াত যোৱাবাৰ আহোঁতে মই ইয়াত মাছো দেখিছিলোঁ, বৰ্তমান অৱশ্যে নাই। বহুত ডাঙৰ ডাঙৰ মাছ আছিল ইয়াত। এয়া হৈছে নাং মুথংকিং দেৱী, অসমীয়াত বসুন্ধৰা দেৱী। মাটিক দেৱী হিচাপে বিশ্বাস কৰা হয়। বুদ্ধদেৱৰ সময়ত তেওঁ যিবিলাক কাম কাজ কৰিছিল মাটিক সাক্ষী কৰি তেওঁ কৰিছিল, তাৰে প্ৰতীক এয়া। বৰ্তমানেও তাই জনজাতিসকলে সামাজিক কাম বা কিবা পবিত্ৰ কামত এই দেৱী সাক্ষী কৰি কৰে, এই দেৱীক পূজা অৰ্চনা কৰি লয়। এয়া হ'ল চাংমুকক তাই ভাষাত। এইটো হ'ল বুদ্ধদেৱৰ পৰৱৰ্তী সময়ত অশোকৰ সময়ত বৌদ্ধ ভিক্ষু আছিল। বিশ্বাস কৰা হয় যে তেওঁ এতিয়াও জীয়াই আছে পানীৰ তলত, সেয়ে এতিয়াও তেওঁক উৎসৱ পাৰ্বণ হ'লে তেওঁকো উদ্দেশ্য কৰি পূজা অৰ্চনা কৰা হয় নদীৰ পাৰত। তাৰে প্ৰতীক হিচাপে ইয়াত ৰখা হৈছে। তেওঁ মৃত্যুৰ বিৱৰণ পোৱা নাযায় বুৰঞ্জীত, সেইবাবে তেওঁ জীৱিত বুলি ধৰি লৈ পূজা অৰ্চনা কৰা হয়। সুন্দৰ ভাস্কৰ্য, সুন্দৰ কলাকৌশলে প্ৰতিটো মূৰ্তিয়ে সুন্দৰকৈ স্থাপন কৰা হৈছে। খুব সুন্দৰ পৰিৱেশ ইয়াত, আপোনালোকো আহিব চাই যাবহি এবাৰ। ইয়াৰ কাষেৰে বুঢ়ীদিহিঙৰ নৈখন বৈ গৈছে। বৌদ্ধবিহাৰ দেৱালৰ এই সুন্দৰকৈ শিল্পীয়ে চিত্ৰ অংকন কৰিছে। প্ৰতিটো চিত্ৰৰে একো একোটা কাহিনী লৈ আছে, খুব নিপুণভাৱে অংকন কৰিছে চিত্ৰবিলাক। অ'কে ফ্ৰেণ্ডছ, আজিলৈ আহোঁ। ভিডিঅ'টো লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব, বেল আইকনটো ক্লিক কৰিব, তেতিয়া মোৰ নতুন ভিডিঅ' আহিলে নটিফিকেশ্যনত পাই থাকিব।
ধন্যবাদ ভিডিওটি চোৱাৰ বাবে। কি সুন্দর অঙ্ক।